তোমাক কোনে চুলি বান্ধি দিলে ছোৱালীৰ দৰে দেখাত কৰি দিলে কোনে চুলি বান্ধি দিলে চাও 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 দুটা চাও এইটো লৈ আহা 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 দুটা আহা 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 এখনৰ ওপৰত আহা আহা তাৰ পিছত পৰি যাব এফালে আহা গোখাই আহা হুই হুই টু টু কু কু আহা আহা এইটো লৈ আহা আহা লৈ সেইখন ছিঙিব নালাগে আহা লৈ অ দুটা আহা হা এইটো লৈ এইটো বজোৱা আহিছা আহা আহা লৈ দুটা আহা আহা দুটা হুই এইটো নালাগে নেকি এইটো আহা ললিপপ লৈ আহি দুটা আহা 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 ধৰাহি এইটো কলিজা ঔ এভৰিৱান কি খবৰ আপোনালোকৰ আজি আমাৰ ইপিনে ৰাতিৰ পৰা বৰষুণ পৰি আছে ৰাতিপুৱা 9টালৈকে পৰিছিলে আৰু এতিয়া আকৌ 2টা বাজিছে এতিয়া আকৌ বৰষুণ পৰা আৰম্ভ হৈছে মই আপোনালোকক দেখাইছোঁ এয়া ইপিনে বৰষুণ পৰি আছে মই অৱশ্যে ঘৰৰ ভিতৰৰ পৰাই ভিডিঅ' কৰিছোঁ বৰষুণ পৰি আছে তো এনেকুৱা ঠাণ্ডা বতৰ খুব বেছি ভাল লাগে গৰমতকৈ মই ঠাণ্ডাটো অলপ বেছি ভাল পাওঁ এইপিনে ল'ৰাৰ কাৰণে ৰেডি কৰি আনিছোঁ খিচিৰি বুলি ক'ব গ'লে আমি যি ভাত বনাওঁ তাৰ লগতে জহা চাউল মিক্স কৰি দিওঁ তাৰপিছত আকৌ আমি যে দাইল বইল কৰোঁ তাৰখিনি নিমখ নিদিয়াকৈ বইল কৰি নমাই ৰাখোঁ আৰু আমাৰখিনি পিছত তেল নিমখ দি তেল মাৰি দিওঁ আৰু তাৰ লগত কণী কুহুম এটা দিছোঁ আৰু ঘি দিছোঁ সিমানখিনি এতিয়া এইখিনি ধুনীয়াকৈ মই যিমান পাৰোঁ গ্লাছ দি এইখিনি মই মোহাৰি দিছোঁ যিমানখিনি পাওঁ মানে গুড়ি কৰিবলৈ চেষ্টা কৰিছোঁ মিক্সিত মাৰি দিলে বেছি গেলগেলীয়া লাগি যায় তেতিয়া আৰু ল'ৰা মানে মুখতো নালাগে খায়ো ভাল নালাগে সেইকাৰণে গ্লাছ দি যিমান পাৰোঁ পিহি দিছোঁ আৰু এতিয়া এইখিনি খুৱাই দিওঁ হেল্ল' এভৰিৱান আপোনালোক সকলোকে শুভ সন্ধিয়া জনাইছোঁ আৰু এতিয়া মই আছোঁ কিটচেনত আৰু মই এতিয়া বনাম পঞ্চ অমৃত এইটো কাৰণে কৈছোঁ মানে যিহেতু মই এতিয়া পায়স বনালে যিহেতু ঘি মৌ গাখীৰ চেনি বাদাম কিচমিচ চব দি পেলাই বনাম গতিকে পঞ্চ অমৃতে হ'ল ন সেইকাৰণে এইফালে কুকাৰটো পাতি লৈছোঁ কুকাৰত বনাম আৰু লগতে এইপিনে জহা চাউল এইখিনি তিয়াই ৰাখিছিলোঁ দুপৰীয়াতে এতিয়া মই ধুই মেলি ৰেডি কৰি ল'লোঁ আৰু এইপিনে আছে এয়া গাখীৰ এতিয়া বনোৱা আৰম্ভ কৰোঁ ফাৰ্ষ্ট ঘিতে অকণমান চাউলখিনি ভাজি লওঁ তাৰপিছত গাখীৰ দিম তাৰপিছত আৰু ঘি মৌ চব বাদাম চাদাম চব মিক্স কৰি মিলাইছে চ' সেইকাৰণে পঞ্চ অমৃত বুলি কৈছোঁ আজি মন গৈছে বনাবলৈ সেইকাৰণে বনাব আহিছোঁ গতিকে ভিডিঅ'টো চাই থাকক চব বস্তু দিয়া হৈ গ'ল ঘি দিলোঁ মৌ দিলোঁ বাদাম কিচমিচ ইলাইচি চেনি চব বস্তু দিয়া হৈ গ'ল আৰু সেইখিনি সময়তে কাৰেণ্টটো গুচি গ'ল গতিকে এতিয়া আৰু অলপ সময় পিছত হৈয়ে যাব পায়স পঞ্চ অমৃত মানে অলপ পিছত হৈয়ে যাব পঞ্চ অমৃত খাবলৈ আৰু খুব ধুনীয়া গোন্ধ আহিছে জহা চাউলৰ আৰু ইলাইচি বঢ়িয়া গোন্ধ আহি আছে এইখিনি এতিয়া ঢাকোন মাৰি ৰাখি থ'ম গেছটো অফ কৰি দিওঁ অকণমান ঠাণ্ডা হ'ব দিওঁ আৰু অকণমান পনীয়া কৰি ৰাখিছোঁ তেতিয়া মানে কি ঠাণ্ডা হোৱালৈকে ধুনীয়া হ'ব মানে একদম গোটাও নহ'ব একদম পনীয়াকৈও নৰখিব তেনেকৈহে খাই ভাল লাগে বেছি পনীয়া হ'লেও ভাল নালাগিব বেছি ভাতৰ দৰে গোটা হ'লেও ভাল নালাগিব সেইকাৰণে আৰু এইখিনি ঠাণ্ডা হোৱালৈকে মই ল'ৰাৰ কাৰণে অকণমান পিঠাগুড়ি গাখীৰ মিক্স কৰি বনাই লওঁ আৰু কাইলৈ আমি এপিনে ফুৰিবলৈ যাওঁ ক'ত যাওঁ কি কৰি দেখাই থাকিম সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব কাইলৈ লগ পাম বাই गुवाहाटी जलपाईगुड़ी वंदे भारत एक्सप्रेस इस
এতিয়া আমি পালোহি এয়া ট্ৰেইনৰ পৰা নামিলোঁ আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো লাইক কৰি কমেণ্ট এটা কৰিব ভিডিঅ'টো কেনেকুৱা পালে নেক্সট এটি ভিডিঅ' কৰি আকৌ আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ ছাপোৰ্ট কৰিব দেই আৰু ভিডিঅ'বোৰ চাব কেনেকুৱা পাই জনাব আপোনালোকৰ ছাপোৰ্ট আৰু এটা লাইক আৰু কমেণ্ট আমাৰ কাৰণে বহুত বেছি মেটাৰ কৰে চ' আপোনালোকে ছাপোৰ্ট কৰিব বাই নেক্সট ভিডিঅ'ত লগ পাম